फिर हमको मार के फिर चला गया तो उसके बाद जब उधर में जाकर और एक बाइक को मारा वो गाड़ी का नीचे में तो बाइक वो गाड़ी लग गया ना वो सीधा मार के गया मालूम नहीं क्या हुआ মানুহ মৰিলে এটা নাই কোনোমতে ওলালে মানুহবিলাক আৰু তাত পৰি আছে যে এ বহুত বেয়া লাগিছে কি গাড়ী আছিলে गुजर गया ना पूरा कि घटना तो मैं काम करें गई आसो बोकाजन डिमापुर आई तो मोर आगत एज बता आसे दोजन आसे तार ठीक है तो गाड़ी तो स्पट इयार आए मैं एकदम स्पीड गाड़ी तो इयार आए इको स्पट इको ये हाँ स्पट कम्पानी गाड़ी निकल इतना चालू मैं गाड़ी तो स्पट कम्पानी हम तर नम्बर इतना खुली आसो मैं चाहिए इतना नम्बर ठीक है गाड़ी तो एकदम स्पीड इयार आए आसे ठीक है यू गाड़ी तो कैसे डायरेक्ट ठीक करते आगर गाड़ी तो मोर गाड़ी तो दो नम्बर आसे तार पद मारि कि मक मारि तार पद सीधा इनका ऊल गए गाड़ी तो মানে খুব স্পীডত আহি আছিল নেকি গাড়ীখন মানে ইমান স্পীডত আহিছে মই মানে খালি জাস্ট চকুতে খালি চাইছোঁ মানে সেই চিধা হিট কৰি দিলে গাড়ীটো একদম হিট কৰি দিছে মানে গাড়ীটো তাত দেখিছোঁ আমি বাইক দুখন আছে এইটো আগৰ গাড়ীটোই হ'ব মানে কিয় কোনে আগৰ গাড়ীটো ইমান জোৰে হিট মাৰিছিল আপোনালোকে কেজন আহিছিলে আমাৰ লগত দুজন আছিলে তাৰ গাড়ী দুজন আছিলে আপোনালোকৰ আপোনাৰ লগত থকাজনৰ অলপ ইনজিয়ৰ হৈছে নেকি ইনজিয়ৰ হৈছে মানে এনে খুনচুটো ওলালে কিন্তু সি মানে খাৰাক লাগিবলৈ অলপ প্ৰব্লেম হৈ আছে এজন মৃত্যু হৈছে বুলি গম পাইছোঁ অঁ এইটো মানে আগৰ গাড়ীটোই মৃত্যু হৈছে ল'ৰাটো ক'লে এইটো সৰু পাতলৈ আছিলে বুলি আপুনি ক'লে গৈ আছিলে ডিমাপুৰৰ পৰা আহিছিলোঁ মই ইয়াৰ পৰা গৈ আছিলোঁ মই গাড়ীটো ইয়াৰ পৰা আহি আছোঁ আপোনাৰ এনেই ঘৰ এনেই ঘৰটো ডিমাপুৰী হয় ডিমাপুৰ ডিমাপুৰী হয় আমাৰ ঠিক আছে মই মেডিকেলত কাম কৰোঁ আৰু কাম কৰিবৰ কাৰণে মই গৈ আছিলোঁ মানে আহিছোঁ তেনেকৈ মই লোকৰ হিচাপে মানে কিমানমান স্পীডত হ'ব তেওঁ স্পীডটো মই কেনেকুৱা এতিয়া কম কিন্তু মেক্সিমাম এইটো স্পীডৰ হিচাপত হ'লেতো 80 70 80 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
অবৈধভাৱে চোৰা কিছুমান আমি পাইছোঁ, কিন্তু জব্দ কৰা নাই, সব জ্বলি গ'ল। এইটো গাড়ীয়ে ফাৰ্ষ্টতে এটা বাইকত খুন্দা মাৰিলে, তাৰপিছত আনকণ্ট্ৰল হৈ কিনে আৰু এটা বাইকত খুন্দা মাৰিছে। সেইমতে বাইকৰ ছাছপেক্টেড এনেকৈ কৈছোঁ, বাইকৰ ড্ৰাইভাৰটো অনডাছ ফুট গৈছে। ছাৰ, আৰু এটা কথা জানিব বিচাৰিছোঁ যে এই বৰ্তমান যিটো 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, ইয়াত ৰাষ্ট্ৰীয় ঘাইপথত সাংকেতিক চিহ্ন দিব লাগে, কিন্তু পি ডব্লিউ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনো সাংকেতিক চিহ্ন নিদিয়াৰ বাবে এনেকুৱা দুৰ্ঘটনা সংঘটিত হৈছে বুলি আপোনালোকে ক'ব বিচাৰিছে নেকি? হয়, এতিয়ালৈকে তেনেকৈ মানে আমাৰ ৰোড স্পীডটো যদিও বহুত ঠাইত আছে, কিন্তু আমাৰ এই খটখটি যোনটো নেচাৰেল চাৰ্জিনটো এতিয়ালৈকে দিয়া হোৱা নাই। এইটো দিলে আমাৰ পুলিচৰ ফালৰ পৰা মানে অলপ সহায় পাম। দুৰ্ঘটনাৰ ফলত কেইজনৰ মৃত্যু হৈছে জনাব নেকি? এতিয়ালৈকে আমি এজনক মৃত্যু হৈছে, কিন্তু মানুহজনৰ এতিয়ালৈকে আইডেণ্টিফিকেশ্যন কৰিব পৰা নাই, আৰু চাৰিজন মাইনৰ ইঞ্জুৰি। ছাৰ, যিহেতু অবৈধ সুৰা তাত ভৰ্তি আছিলে, কিমানমান আছিলে এনেই অনুমানিক ক'ব পাৰিব? অনুমানিকটো এপ্ৰক্স গোটেই জ্বলি গ'ল, এতিয়ালৈকে আইডেণ্টিফাই কৰিব পৰা নাই, 3-4 ঘণ্টামান দেখা পাইছোঁ। গাড়ীখনৰ ইনভেষ্টিগেশ্যনত কিবা ওলাইছে নেকি, কাৰ গাড়ী ক'ৰ পৰা আহিছিলে? অঁ, গাড়ীটো ইনভেষ্টিগেশ্যনত মানুহ এটা নাম পাইছোঁ, এইটো নাগালেণ্ড ৰেজিষ্ট্ৰেশ্যন গাড়ী হয়। ইয়াক বুলি মানুহজনৰ মানুহগৰাকী হয়, গাড়ীটো ৰেজিষ্ট্ৰেশ্যন নহয়, এইটো নাগালেণ্ড ৰেজিষ্ট্ৰেশ্যন হয়, এই পষ্ট পষ্ট গাড়ী হয়, কিন্তু এতিয়ালৈকে আইডেণ্টিফিকেশ্যন ভালকৈ কৰিব পৰা নাই। তেওঁলোকৰ লগত যোগাযোগ কৰা হৈছেনে? এতিয়ালৈকে যোগাযোগ কৰিব পৰা নাই কোনো। বাইককেইজনৰ আৰু এইকেইজনক এতিয়া বৰ্তমান হস্পিটেলত দিয়া হৈছে নেকি? বাইকৰ এটা মানে বাইকৰ যিটো ড্ৰাইভাৰ আছিলে, ৰাইডাৰটো আমি পঠাইছোঁ, কেইবাজন হস্পিটেলত পঠাইছোঁ তেনেকৈ কাৰণে।
আৰু এটা ট্ৰেক্টৰ কিনি হৈছে এজন কৰ্টতে পঠোৱা হৈছে পি এম কৰিবলৈ ট্ৰেক্টৰৰ কাৰণে পঠোৱা নাই মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে পঠোৱা হৈছে জখমীজনক আৰু ডেডবডি আৰু এজন ক'ৰ আছিলে গোটেই চাৰিজন আহিছে কিন্তু চাৰিজনৰ ভিতৰত আমি এজনে মোটামুটি এটা বোকাজনৰ হয় বুলি জানিব পাৰিছোঁ বাকী তিনিজন আচলতে আত্মীয় কৰিব পৰা নাই ঠিক আছে।